শুনি ইনু কথা ক ইটো আমার সাহাব নহয় নাকি নহয় তোর সাহাব বলে ধালিমি অতর ঘরতে আছে ও গোবিন্দ ফুলানাথ কৃষ্ণ তোমার মহিমা অপার দে এওঁ লোকক যে ভুলটো ভাঙি দিলা অশেষ ধন্যবাদ দিছো তোমাক কৃষ্ণ মা কুসুম আমার সাহাব লগত একে দেখুন পুরা মিলে গেছি আরে ওই হুকরি কি ফলা শুনি ফলা ফলা কৃষ্ণ পূর্ব মানো পূর্ব বাইছে ইয়া খুন কালে খিত পালাব ইনি দিন কাটু বেয়া কি কথা পাতিছে বাও মই গম না পাং কি পাচ্ছি ঠিক কথা একো ছাত হয় শোনা আমা এনেকে মোর গালখন বারে বারে কেলাই লাগি থাকে অহভ্য নেকি শুনছি না আপনি জোর প্রায় আইসি তোর লেগিয়ে গুছি যা আমার অলমান ভুল হয়ে গেল বুঝবে আছে আনা পাবো আর কেন তেনাকে কই বাও কৃষ্ণ গোবিন্দ ভোলানাথ এ বেলিমা যাও যাও এইখন অচিনাকি গাঁৱত মই কল যাওঁ বাৰু ক'ত থাকিম বাৰু ঐ মিম সাহেব হ্যাঁ মোৰ লগৰ কিন্তু ৰাতি শুব নোৱাৰে তুই জোর পেয়ে সাটোতে যা আর তুই তো মনিস নে কুকুরি কানা ন হয় কুকুরি কানা কুকুরি কানা হলে বড় এন্ধার বসুবল কেন দেখা পায় কিন্তু উল্টা পাল্টা কথা বিলা খুঁড়ি আসা রবা এবো জানিবলগিয়া কথা সাধারণ জ্ঞান কোয়াশন বারো তুমি এন্ধারতে এনে দেখা ও যদি মই লাইট লগাই দিনৰ নিচিনা পোহৰ কৰি দিওঁ তেতিয়া বাৰু দেখিবা দেখা পাম তো আৰু এটা কথা দেই কি এন্ধাৰটো আমিও নেদেখোঁ তুমিও নেদেখা তেনেহ'লে আমি সকলোবোৰ কুকুৰ কৰা নেকি বাৰু হেই আপুনি কি কথাগিলা কৈ আছে ৱাই যাব দিছোঁ যাক ৰব মই কুকুৰি কৰা মানুহৰ পৰিৱৰ্তন বিচাৰি কথাবোৰ সুধিছোঁ পৰিৱৰ্তন লাগিব নহয় সিগিলা বাদ দে চাহ একাপ বনাং মই সেইকাপ খাক আৰু যাক আমাক এইগিলা পৰিৱৰ্তন চৰিৱৰ্তন নালাগে পিছে বোৱাৰী লাল চাহ নে গাখীৰ চাহ গাখীৰ চাহ গৰু গাখীৰ নে মহৰ গাখীৰ মহৰ গাখীৰ বুড়ি মনে চেঙেলিয়া মন হুই চেঙেলি আৰু বুঢ়া কি কথা আছে গাখীৰ গাখীৰ এ গাখীৰটো পনীয়া নে কেহা বাৰু হুই আজিকালি কাৰা গাখীৰ ক'ত পাবি পানী এ খাব লাগব মুঠতে সেইগিলা বাদ দিয়ক এতিয়া মই সাৰ কৰং খাই পেলাই যাই থাকব এ বুজিছানে আগতে মই লাল চাহে খাইছিলো এতিয়া মানে সময়ৰ লগত পৰিৱৰ্তন হলো এ জীৱনত পৰিৱৰ্তন লাগেতো হয় না হয় ইছেন চাহ খাবি আৰু যাবি খুরি নাই ভে খেনেহীন কুঠা দেশন কিবা বুঝি পালি না নাই পোহা আমি বেলে কি কুসু যে কোন পাবি তোর মুরা তো এটু বুঝি পাই তোর ঘরত কা কা আছে নু আছে আমার ফ্যামিলি ব্যাকগ্রাউন্ড বেলে আমার এসপি আছে মুমা যে হাকিম আছে এ আমার পেহাল ই ডাঙর মস্ত অফিসার আমার ফ্যামিলির ব্যাকগ্রাউন্ড তুমি নেজানা মই এলা পেচা মানুহ নহয় নহয় কিয়ে ব্যৱহাৰ নহয় আলু কি চাই আছা ৱা তোমালোকে মোৰ ফালে জুমি জুমি কি চাই আছা ইছৰাম গোবিন্দ ভোলানাথ মুখেই লাগিব নেকি যেনেকে চাইছে মোক মুখ লাগিয়েই যাব বুইছা নাই দেখাত ধুনীয়া যে ৱা আপুনি সঁচাই এনেকুৱা নেকি দেখাত আপোনালোকৰ উজনি ফালে নেকি বাৰু অকল মোৰে নহয় কোৱাই দিওঁ ইয়াৰ ঘৰ উজনিতে ইয়াত থকাহে থাকে থকা মানে আগতে আছিলো এতিয়া নহয় ইছৰাম গোবিন্দ ভোলানাথ ভালেই হ'ল মই মিতৰৰ মানুহকেই পালোঁ ৱা মই আকৌ আপোনাক কোনফালৰ মিতৰ মানুহ হ'লোঁ নহয় মোৰো ঘৰ উজনিত যে সেইবাবেহে ক'লোঁ অঁ অ' দাদা আপোনাৰ উজনিত ক'ত ঘৰ বাৰু উজনি উজনিতে উজে যাই থাকিলে পায় ৰবা ৰবা মোৰ ঘৰ উজনিত শিৱসাগৰ গড়গাঁৱত মোৰ ঘৰ ৱা গগান নি আমাৰ ঘৰ পালক দূৰ হ'ব কিন্তু এটা কথা কোৱাই দিওঁ কি বাৰু এইবাৰহে কিন্তু সেই আপোনাৰ নিচিনা একে একে দেখা মানুহ দেখিলোঁ অঁ কি কৰিবা এই একে একে দেখাৰ কাৰণে ইমান বেমাৰ গালিত পৰিলোঁ মই বৰ বিপদত পৰিছোঁ জানানে বিপদত
কেলে এলে মোবাৰ আপোনালোকে ৰাতিটো কল থাকিব দিব ৰাতি থাকবা তাকে কাই থাকবা দিছি পাগলা হৈছা নাকি ও তার মানে আপুনি ইমান সময় যাওয়া নাই যোৱা নাই যাক যাক কোনকালে ঘৰপে যাক কেনেকে যাম মই আপোনালোকক কাবহ কৰিছো মোৰ ৰাতিটো জেনে তেনে ইয়াত থাকিব দিয়ক চচুনি ফিলে মেম সাহেব হেই কি হলে মৰণ নহা থাকবা দিবি নেকি পিছে তই কিমান জোর করছে দেখছা না সরো হবা পারে মানু একে দেখা দেখা বলে একে নহয় নহয় মুন্ডু তো একে হবা লাগু কি বা করো ভাবিয়ে পাওয়া নাই মই কৃষ্ণ এনাকে ফুসফুসাই কি কথা পাতি আছা বাও কি যে এটো আর নতুন এটা বিজেল আহিবালা নহয় হই কিস্তি থাকিবা দিলিও রাতি দরজা বাহির পে তালা মারি থম সর করবা খুজিলিও রাতি ওলাই যাবা নরেহি ঠিক আছে হেনকে করবি ও আসনা কিবা সিদ্ধান্ত ললে নে ও থাকিবা খুজিছে যেতিয়া থাক কিন্তু আজি ৰাতিটো হে কালি ৰাতিপুৱা কিন্তু গুচি যাব লাগিব ইমান কিয় চিন্তা কৰে যাম যাম কুকুৰাই ডাক দিয়াৰ আগতেই যাম নহয় পিছে হেৰি নহয় বোৱাৰী কিনো মই কাঠৰ ঘৰত থাকিম নে পকী ঘৰত থাকিম পকী ঘৰটোতে থাকিব দিয়ক হয়নে পিছে বিচনা আছেনে আছেতো আছে কিহৰ বিচনা বাঁহৰ নে কাঠৰ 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 এ বিচনা চাদৰ আছেনে আছে আছে অ এই কটন নে কটন হাতেৰে বোৱা আঠুৱাই বোৱা আঠুৱা আছেনে আছেতো কিয় নাথাকিব আছে অ আঠুৱাৰ ফুটাবোৰ ডাঙৰ নে সৰু ডাঙৰ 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 হলে মহ সোমাব নহয় মহ সোমালে মানে কামুৰলে মানে ৰাতিটো টোপনি নাহে বুজিছে পিছে মহবোৰ কেনেকুৱা ডাঙৰ নে সৰু কি যে কথাগিলা সুধি থাকে বেয়া নাপাব ডেংগু মহে কামুৰিলে জ্বৰ উঠে নহয় বৰ বেছিকৈ উঠে উঠিলে আপোনালোকৰে বিপদ হ'ব ইয়াত হস্পিটেল আছেনে বাৰু আছে ডাক্তৰহে নাই অ ৱা জি দেখিছো ইয়াত পৰিৱৰ্তন হোৱা নাই আমাৰ সিফালে মানে ঐ গেষ্টি এটা কাম কৰ এও খেই ভিতৰলৈ লৈ যা মই ভাতৰে যোগাৰ কৰোঁ অ বাই শুনাচোন এই যে ভাজে ৰান্ধিছে চাউলটো কি চাউল বাৰু পৰিমল চাউল কি হ'ল পৰিম তৰকাৰি যে বনাইছে মানে কি মানে মাছ নে মঙহ উধাই দিগে খাব দিয়ক আৰু চাহকিটা মানে সৰুৰ পৰা সেই মাছ মাংস নহ'লে ভাতেই খাব নোৱাৰো যে হয় নেকি অ ভালে আৰু কি ক'বা আছে না আৰু বহুত কথা আছিল ক'বলৈ গম পাই কিছু থাকিবই নহয় অ অ ভাত খাই লওঁ তাৰপিছত ক'ম কোন কোন আছে বাৰু মই ওলাবই পৰা নাই বাহিৰত মোৰ মানে মোৰ হে ইমাৰ্জেঞ্চি আ কোন কোন আছে শুনিছেনে বাৰু বৰ খৰখেলালে আহিছে এ শুনিছেনে এ কোন কোন আছে বাৰু মই বাহিৰত ওলাব পৰা নাই মোৰ অলপ ইমাৰ্জেঞ্চি হয় হে হিতা আমাৰ আছে নহয় চাবি বাবা ক'ত থাকিল ঐ গেষ্টি গেষ্টি শুনিছে চাওঁ এফালে আছন গেষ্টি আহো সোনকালে উই ইয়াৰ মতায়ে ভাঙা নাই আহ এফালে আহ কৌশল কি হৈছে ৰাতি তালা কোনে মাৰিছিল ঐ চাবি পাকলি আছন মই সেইগিলা তালা চালা মাৰিলে মোক কোনো নৰং অ কি কৰে তাৰাতাৰি সোনকালে ক নহ'লে মোৰ অৱস্থা কাহিল হৈ যাব এ খুলি দিম হে ভিতৰখনত গোটেই লেতেৰা কৰি দিয়ে নেকি ইমাৰ্জেঞ্চি বুলি ঐ শব্দ নোহোৱা হলৈ গেলে নেকি ঐ সখিনি সখিয়নে পাইছো ৰ চা চা চা
ফালে যায় নাকি